তো স্বাগতম জানাইছোঁ বন্ধুসকল আজিৰ অন্য এটা ভিডিঅ'লৈ। আজি আমি শিকিম এযোৰ হ'ল মোৰ মেখেলা চাদৰ। তো এযোৰ মেখেলা চাদৰেদি আমি বনাম ওপৰৰ শ্ৰাক আৰু পায়জামা, আৰু শ্ৰাকৰ লগত ব্লাউজ থাকিব। তো এইবিলাক কাটিং কৰিম, তো কাটিং আৰু ষ্টিচ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তো ভিডিঅ'টো চাই থাকিব কেনেকৈ বনাইছোঁ, আৰু গোটেইখিনি আপোনালোকক বুজাই যাম কেনেকৈ কাটিং কৰা হয়, কিমানখিনি মেজাৰমেণ্ট লগা হয় আৰু কেনেকৈ চিলাই কৰা হয়। তো ভিডিঅ'টো চাই থাকিব আপোনালোকে। তো বলক আৰম্ভ কৰোঁ। তো তাৰ কাৰণে মই কাপোৰ লৈছোঁ, এইটো হ'ল মোৰ মেখেলা। ফাৰ্ষ্টতে মেখেলাটো দি আমি পায়জামাটো কাটিং কৰি লওঁ। তো অলপমান প্ৰেছ মাৰি ল'ব লাগিব। তো ফাৰ্ষ্টতে আমি প্ৰেছ মাৰোঁ। তো কাপোৰটো আমি প্ৰেছ মাৰি লৈছোঁ, আৰু প্ৰেছ মাৰি লৈ এইটো চাৰি জাপত লৈছোঁ, 1, 2, 3, 4। তো চাৰি জাপত ফল্ড কৰি লৈছোঁ। এতিয়া আমি কাপোৰটো মেজাৰমেণ্ট কৰিম, কিমানখিনি দীঘল ৰাখিব লাগে আৰু কিমানখিনি কৰিব লাগে। আৰু এইটো এম চাইজৰ হ'ব। তো কাপোৰটো পায়জামাটো এম চাইজৰ হ'ব, 38 সাইজ। তো 38 সাইজত কিমানখিনি দীঘল, কিমানখিনি ৱেষ্ট, কিমানখিনি হিপছ ৰাখিব লাগে সেইখিনি আপোনালোকক জনাম। তো বলক বুজাই দিওঁ আপোনালোকক কেনেকৈ কাটিং কৰা হয়। তো তাৰ কাৰণে কি কৰোঁ, ফাৰ্ষ্টত আমি তলত এটা মাৰ্জিন লগাই লওঁ, যিখিনি আমাৰ তলৰ বটম যাব। তো সেইখিনি এৰি পেলাই আমি ইয়াতে তলত এটা মাৰ্জিন লগাওঁ। তো এইটো হ'ল আমাৰ তলৰ মাৰ্জিন। এতিয়া ইয়াৰ পৰা দীঘল ৰাখিম আমি 37 দীঘল ৰাখিম, আৰু ইয়াতে আমি মাৰ্জিন কৰিম এনেকৈ। আৰু এই ওপৰৰ মাৰ্জিনৰ পৰাই হাই ৰাখিম আমি 24 ইঞ্চি। 24 ইঞ্চি হাই ৰাখিম। 24 ইঞ্চি হ'লে ইয়াতে কিমান আহিব, 12 ইঞ্চি। 12 ইঞ্চিত মাৰ্জিন লগাম। এইটো হ'ল মাৰ্জিন, এইটো হ'ল ৱেষ্ট থাই আৰু হাই, এইটো হ'ল বটম। তো আমি ইয়াতে ঠাই ৰাখিম, যিটো ঠাইটো হয় ঠাই ৰাখিম আমি ইয়াতে কিমান, 26 ইঞ্চি। 26 হ'লে 13 ইঞ্চি আহিব, আৰু বটমটো ৰাখিম 16 ইঞ্চি। 16 হ'লে 8 ইঞ্চি আহিব। এতিয়া এই মাৰ্জিন আৰু তলৰ এই মাৰ্জিনটো আমি একেলগে এনেকৈ মাৰ্জিন কৰিম। এতিয়া ৱেষ্ট, ৱেষ্টত আমাৰ ৰাবাৰ আৰু বেল হ'ব। তো সেইটোৰ কাৰণে আমি এইটো কিমান ৰাখিম, 11.5 ইঞ্চি ৱেষ্টত ৰাখিম। এইটো মাজে এইখিনি আমি অকণমান ৰাউণ্ড শ্বেপ কৰি দিম। তো পায়জামা কাটিং একদম চিম্পল হয়, ইজি হয়। তো এইটো কাটিং কৰিলোঁ। এতিয়াই যিটো মাৰ্জিন কৰিছোঁ এই মাৰ্জিনৰ মতামতে আমি এতিয়া কাটিং কৰিম। তো এইটো আমাৰ কাটিং হ'ল। তো ইয়াতে কি হ'ব, কাটিং কৰাৰ পাছত এইটো হ'ল আমাৰ মিডিল পইণ্ট। মিডিল পইণ্টটো আমি এনেকৈ গুটকা কাটি দিম। আৰু এইটো যিহেতু আমি চিম্পল পায়জামা একেলগে কাটিলোঁ, তো পায়জামাত আপোনালোকে চাব, যদি আপোনালোকৰ ঘৰতো আছে তো সেইটোতেও চেক কৰিব, পায়জামাৰ সদায় ফ্ৰণ্ট ছাইডটো ডাউনত থাকে। তো ফ্ৰণ্ট ছাইড যদি ডাউনত থাকে, তো এইটো আমি ফ্ৰণ্ট বেক দুটা বৰাবৰ কাটিলোঁ। এতিয়া ফ্ৰণ্ট ছাইডটো ডাউন কৰিব লগা হ'লে কি হ'ব, কি কৰিব লাগিব, এইটো যিটো আমি মিডিল পইণ্ট গুটকা দিলোঁ আৰু এইটো হ'ল মাৰ্জিন কৰাটো, এইটো থাকিব আমাৰ ফ্ৰণ্ট ছাইড। এইটো আমি এনেকৈ লৈ এই মাৰ্জিনৰ পৰাই, এই মাৰ্জিনটোৰ পৰাই আমি একদম এনেকৈ বৰাবৰ 1 ইঞ্চি ডাউনত এটা মাৰ্জিন লগাওঁ। মাৰ্জিন লগাই সেই মাৰ্জিনটো আৰু এই গুটকা লগোৱা মাৰ্জিনটো আমি এনেকৈ মাৰ্জিন কৰি ল'ম। আকৌ মাৰ্জিন কৰি এতিয়া এই মাৰ্জিনে মাৰ্জিনে আমি এইটো কাটি দিম। তো এইখিনি শ্বেপ দিয়াৰ পাছত কি হ'ব, আপোনালোকে মনত ৰাখিব এই ছাইডটো আমাৰ ফ্ৰণ্ট ছাইডতে আহিব হা। যেতিয়া আমি ওপৰত বেল লগাম, তো বেলটো মই আপোনালোকক চিলাইত দেখাই দিম কেনেকৈ লগাম। আৰু বেল আৰু ৰাবাৰ একেলগে আহিব,
তো ফ্রন্টৰ সাইডখিনি প্লেন বেল হৈ থাকিব আৰু বেক সাইডটো ৰাবাৰ হৈ থাকিব তো সব ইয়াতে আছে যেটো এই দুটা মোৰ ফ্রন্ট সাইড আহিব তো এটো মোৰ এজেন্সি ডাউনলোড আছে এটা মই লাইলিং ইউজ কৰিম এটো পাৰিবা লাইলিং ধুনিয়াকৈ এনেকৈ চাৰি যাবত লৈ এই কাপোৰখিনি পাৰি মই লাইলিংটো কাটিং কৰিম তো মই লাইলিংটোৰ আৰু এটা বস্তু বুজাই দিওঁ এইখিনি যিখিনি আমাৰ কম ভৰিল ইয়াতে তো এইখিনি কি কৰিম চিলাইৰ সময়ত আমি এইবিলাক যিবিলাক টুকুৰা আছে এই টুকুৰাৰ পৰা অলপমান আমি ইয়াতে জইন কৰি দিম আমাৰ কাটিং হ'ল এতিয়া কি কৰিম আমি বেলৰ কাৰণে অলপমান কাপোৰ কাটি লওঁ বেলৰ কাৰণে একেবাৰে কাটি দিওঁ